What is machine? তই ইমান হাঁহি কেলে আছ? ছাৰ, সৰুৰে পৰা ইঞ্জিনিয়াৰিং কলেজত পঢ়িব মন আছিলে, আজি বহি আছো, বহুত মজা লাগিছে। বেছি মজা ল'ব দৰকাৰ নাই, মেচিনৰ ডেফিনেশ্যন কওঁ। ছাৰ, এনিথিং ডেট ৰিডিউচেছ হিউমেন এফৰ্ট ইজ কল্ড মেচিন ছাৰ। ডেফিনেশ্যন কি ছাৰ? যিকোনো বস্তু যোনটোৱে নেকি মানুহৰ সময় বচায় আৰু কাম সহজ কৰে সেইটো মেচিন ছাৰ। ছাৰ, গৰম লাগিছে ছাৰ, ছুইচ দবাই দিলোঁ, পাংখা ঘূৰিছে, মেচিন ছাৰ। ছাৰ, আৰু বহুত দূৰত লগৰীয়াৰ লগত কথা পাতিব পাৰোঁ, টেলিফোন, মেচিন হয় ছাৰ। ছাৰ, কৰোৰৰ 1 কৰোৰ 2 কৰোৰ কেলকুলেশ্যন আমি মিনিটত কৰিব পাৰোঁ, কেলকুলেটাৰ, মেচিন হয় ছাৰ। ছাৰ, একচুৱেলি ছাৰ, আমি গোটেই মেচিনৰ পৰাই ঘেৰি আছোঁ ছাৰ। পেনৰ সেই নিপটোৰ পৰা লৈ পেনৰ এই জিপটো লৈ ছাৰ, 1 ছেকেণ্ডত আপ, 1 ছেকেণ্ডত ডাউন, 1 ছেকেণ্ডত আপ, 1 ছেকেণ্ডত ডাউন, মেচিন ছাৰ। এক্সামত সেইটো লিখিবি তই, আপ এণ্ড ডাউন, আপ এণ্ড ডাউন, মেচিন, ইডিয়েট, এনিবডি এলছ ছাৰ? Yes. Machines are a combination of bodies so connected due to relative motions or constraint. By which means motion may be transmitted and modified. Perfect. Wow. Sir, মই তো এটাই কৈ আছিলোঁ সিম্পল ভাষাত। তোমাক যদি সিম্পল ভাষা পচন্দ আছে, আৰ্টস বা কমাৰ্চ কলেজ গৈ জইন কৰা। কিতাপৰ ডেফিনেশ্যনবোৰ মুখস্থ কৰি কি লাভ? বুজি পোৱাটোৱে আচল। তুমি কিতাপতকে বেছি জানা। এক্সামত যদি পাছ হ'ব মন আছে, এই ডেফিনেশ্যনটোৱে লিখিব লাগিব। এখন এনেকে বেলেগ কিতাপ গেটত হোৱাই চিম্পল ভাষাত ওলাই যোৱা ইডিয়েট। আমি পঢ়ি আছিলো মেচিন, তো ঘূৰি কেলে আহিছ? কিবা পাহৰিলো কি? এনালাইজ, সামারাইজ, অর্গানাইজ, ডিবেট এন্ড এক্সপ্লেইন ইনফরমেশন দ্যাট আর ইলাস্ট্রেটেড, নন ইলাস্ট্রেটেড, হার্ড বাউন্ড, পেপার বেগ, জ্যাকেটেড, নন জ্যাকেটেড, উইথ ফরওয়ার্ড, ইন্ট্রোডাকশন, টেবল অফ কন্টেন্ট, ইন্ডেক্স, দ্যাট আর ইন্টেন্ডেড ফর এনলাইটেনমেন্ট, এনরিচমেন্ট, এনহ্যান্সমেন্ট, এডুকেশন অফ হিউম্যান ব্রেইন থ্রু দ্য সেন্সর রুট অফ ভিজন, সামটাইম টাচ। কব কি বিচাৰিছ তই? কিতাপ স্যার, বুকস চাল লৈ ল। কিবা কব নোৱাৰিলি? অলপ আগত ট্ৰাই কৰিছিলোঁ আপোনাক চিটা চিটা কোৱা পচন্দ নাথাকে।